धूल कुंडूक पासून জানমণি আৰ্কেলাই চেনেলটোলৈ পোনপ্ৰথমে আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আজি বহুদিনৰ মূৰত ভিডিঅ' এটা লৈ আহিছোঁ আৰু ভিডিঅ' বনাবলৈ সময়বোৰ পোৱা নাছিলোঁ আৰু আজি অকণমান মানে ঠাণ্ডা মণ্ডা হৈছে পৰিৱেশটো আৰু গম পাইছেই মই কিহৰ কাৰণে আহিছোঁ। এইবোৰ ৰং চং লাগি আছে, এইবোৰ ৰং লাগি আছে গম পাইছে কিহৰ কাৰণে আহিছোঁ। আৰু পিছফালে দেখিছে এইবোৰ ছবি আঁকি আছোঁ। আচলতে গাইডলাইন বুলি দিয়া নাই, স্কুলৰ ছাৰহঁতে বাছি বাছি দিছে ছবি কিছুমান। ইভাগেতো ক শ্ৰেণীৰ কামবোৰ হৈ গ'ল, এতিয়া মানে এইবোৰ তাৰ বাহিৰেও মানে তেওঁলোকে নিজেই মানে কিবাকিবি কৰি মেলি স্কুলখন অকণমান সজাওঁ বুলি ভাবিছে। কাৰণ ইয়াত ল'ৰা ছোৱালী বহুত, মানে 400মান আছে ল'ৰা ছোৱালী। আৰু বাগানীয়া পৰিৱেশ, সেইকাৰণে জুমুৰটো দি দিছোঁ। আৰু পিছফালে এখন তাঁতশাল আছে, কাৰণ আজিকালি ল'ৰা ছোৱালীবোৰে তাঁতশাল চিনিয়ে নাপায় মানে, আৰু সেইকাৰণে তাঁতশালখন ছাৰহঁতে আঁকি দিবলৈ ক'লে আঁকি দিলোঁ। সেইফালে ঝুমুৰ হোৱাগৈ নাই, আঁকি আছোঁ। সেই অঁকাৰ মাজতে ভাবিলোঁ ভিডিঅ' এটা বনাওঁ বোলো, আৰু বহুদিন ভিডিঅ' বনোৱা নাছিলোঁ। সেইকাৰণে ইয়াতে ঝুমুৰত ঢুলীয়া এটা দিব লাগিব, নহ'লে অকণমান ভাল লগা নাই, ঢুলীয়া দিব লাগিব। আৰু কিছুমান ছবি আঁকি পাৰিছোঁ আৰু মিলাব লগা হৈছে, আকৌ বোলে দেৰি লাগিছে মানে মিহি নহয় যে, সেইকাৰণে এইবোৰ অসমীয়া গহনাখিনি আঁকি দিছোঁ ল'ৰা ছোৱালীয়ে চিনি পোৱাকৈ। এইবোৰ থুৰিয়া থুৰিয়া চিনিয়ে নাপায় ল'ৰা ছোৱালীক, আৰু গহনা চহনা কোনটো ঢোল, সেইটো ঢোল হয় জানো, ঢোল কোনটো কোৱাচোন, কোনটো ফুল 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 ভাওনাত যে বজায় ভাওনা ফালে ফুল, সেইটো সেইটো টকা। এইবোৰ তোমালোকে চিনি পাবলৈ বুলি আঁকিছো, ছবি চাই আঁকিবলৈ দিছে। ইয়াত এইখন স্কুলতে পঢ়া হ'ল, ছবি আঁকিবলৈ আছে, আজি গোটেইখিনি সম্ভৱ নহয়, বহুত ছবি আছে এনেকুৱা পৰিৱেশৰ লগত জড়িত, সেইখিনি ছবিও আছে, তেনেহ'লে চাই থাকক ভিডিঅ'টো। আৰু কি সপোনরে পাহি তুমি জীবন জোনাকি হৃদয়ে।